আজি মেগী একদম সহজ ৰেচিপি এটা লৈ আহিছোঁ। ল'ৰা ছোৱালীয়ে বাৰে বাৰে খুজি খাব, বিৰাতে খাবলৈ ভাল হয়। মাত্ৰ এপেকেট মেগীয়ে কেইবাটাও ল'ৰা ছোৱালীয়ে খাব পাৰিব। স্বাগতম জনাইছোঁ হিমা হবিজ চেনেলৰ এটি নতুন ভিডিঅ'লৈ। এটা বাচনত পানী লৈ লৈছোঁ আৰু এটা সৰু পেকেট মেগী লৈছোঁ। তাৰে এই মছলা পেকেটটো প্ৰয়োজন নহয়, সেইটো আঁতৰাই ৰাখিছোঁ আৰু বাকী মেগীখিনি মই পানীত উতলিবলৈ দিম। আৰু এই মেগী পেকেটটো ভাঙি নিদিওঁ, এনেদৰে দি দিম। সদায় ভাজি বা এনেদৰে বইল কৰি মেগী খোৱাই হয়, কিন্তু এই নতুন ধৰণে খাই চাবচোন, পটককৈ হয় আৰু খায়ো ভাল লাগিব। আৰু এয়া মই বইল কৰি ল'লোঁ। বেছি কোমল হৈ যাবলৈ নিদিব, মাত্ৰ এডাল এডাল হৈ যোৱালৈকে বইল কৰি ল'লোঁ। আৰু এই বইল মেগীখিনি মই এতিয়া এটা ফুটা খৰাহীত ঢালি দিছোঁ আৰু অলপ সময়ৰ বাবে প্ৰায় আধা ঘণ্টা সময়ৰ কাৰণে মই ঠাণ্ডা হ'বলৈ দিছোঁ। তেতিয়া পানীটো নিয়ৰ হৈ যায় আৰু অলপ মেগীখিনি শুকাই যায়। আৰু এতিয়া সেই মেগীখিনিতে মই কৰ্ণফ্ল'ৰ দিছোঁ। মই আন্দাজমতে দিছোঁ, কিন্তু 3 চামুচ জোখৰ হ'ব, চাহ চামুচখনেৰে। আৰু এইখিনি ভালদৰে সানি লৈছোঁ হাতেৰে, যাতে প্ৰতিডাল মেগীতে লাগি ধৰে কৰ্ণফ্ল'ৰখিনি। গধূলি চাহৰ লগত খাবলৈ যদি একো নাথাকেও, তেনেহ'লে পটকৈ মেগী থাকিলে এনেদৰে বনাই চাহৰ লগত খাবচোন, খুব ভাল পাব। আৰু লগতে ৰেচিপিটো ভাল পালে লাইক কমেণ্ট কৰিব, আৰু নতুনকৈ অহাসকলে চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আৰু লগতে অকণমান নিমখো মই মিলাই ল'লোঁ। খুব ভালকৈ কৰ্ণফ্ল'ৰখিনি মিক্স হোৱাকৈ লগাই ল'ব। আৰু এয়া মোৰ হৈ গৈছে। আৰু আনফালে মই এখন কেৰাহীত ৰিফাইন তেল গৰম হ'বলৈ ৰাখিয়ে দিছিলোঁ, আৰু মিডিয়াম ফ্লেমত ৰাখিছোঁ জুইৰ পৰিমাণটো। আৰু তাতে মই অলপ অলপকৈ মেগী এনেদৰে দি গৈছোঁ, দেখিছে। আৰু দিয়াৰ লগে লগে ভুজিয়া যেনেদৰে হয়, খুব ধুনীয়াকৈ তেনেদৰে অলপ ফুলি আহে আৰু মচমচীয়া হোৱালৈকে, ৰঙচুৱা হোৱালৈকে অৰ্থাৎ ফ্ৰাই কৰি লৈছোঁ। আপোনালোকে যদি এনেকৈ নাই খোৱা, এবাৰ খাই চাব আৰু কমেণ্ট কৰি জনাব। আৰু এয়া ৰঙচুৱা দুইফালে হোৱাৰ পাছতে মই নমাই দিলোঁ। এনেকৈ আকৌ দিছোঁ। অলপ অলপকৈ দিব, যাতে ধুনীয়াকৈ মচমচীয়া হয়। খুব সৰহকৈ দিলে লদা বান্ধি যাব পাৰে আৰু তেতিয়া ভালদৰে মচমচীয়া নহ'ব। এনেদৰে অলপ অলপকৈ দি যাব। জুইৰ পৰিমাণটো মিডিয়াম ফ্লেমতে ৰাখিব। চেনেলটো ছাবস্ক্ৰাইব কৰাৰ কাষতে থকা ন'টিফিকেশ্যন বেলটো প্ৰেছ কৰিবলৈ কিন্তু নাপাহৰিব, কাৰণ মোৰ আহিব লগা ভিডিঅ'বোৰ তেতিয়াহে আপোনালোকে মই দিয়াৰ লগে লগে ন'টিফিকেশ্যন পাই যাব। আৰু এইখিনিও হৈ গ'ল। আৰু মই এইখিনি অলপ বেছিকৈ ৰঙচুৱা কৰিছোঁ, আৰু প্ৰথমখিনি মই অকণমান পাতলকৈ ৰাখিছিলোঁ, যাতে ভাঙি দিলে পাছত ধুনীয়াকৈ দুটা কালাৰ হৈ পৰে। কিন্তু আপোনালোকে একেবাৰে ৰঙচুৱাও কৰিব পাৰে বা মচমচীয়া হোৱালৈকে অলপ পাতল কালাৰটো ৰাখিব পাৰে। এইখিনি মোৰ হৈ গৈছে, দেখিছে। এক পেকেট মেগীৰে বহুতখিনি হৈ যায়। আৰু এতিয়া ঠাণ্ডা হোৱাৰ পাছত মই অলপ ভাঙি দিছোঁ লদা বান্ধাবোৰ, যাতে ভুজিয়াৰ দৰে দেখা যায় আৰু নকলে কোনেও গমেই নাপায় যে এয়া মেগীৰ পৰা বনাইছে। খুবেই ধুনীয়া এটা ৰেচিপি, নহয়নে বাৰু? আপোনালোকে যদি চাট মছলা অকণমান মিলাই খাব বিচাৰে, তেতিয়াহ'লে সেয়াও মিক্স কৰি ল'ব পাৰে। এয়া মোৰ ভুজিয়া ৰেডি হৈ গ'ল। মই এতিয়া এইখন প্লেটত দি সজাই লৈছোঁ। ভিডিঅ'টি শেষলৈকে চোৱাৰ বাবে সকলোলৈ অশেষ ধন্যবাদ থাকিল। লগতে আকৌ এবাৰ কৈছোঁ, যিসকলে চেনেললৈ নতুনকৈ আহিছে, তেওঁলোকে চেনেলটি ছাবস্ক্ৰাইব কৰি মোক উৎসাহিত কৰিব বুলি আশা ৰাখিলোঁ।